Hi friends, welcome to channel. As আমি newspaper trending newspaper read কৰিম। এতিয়া আমি আৰম্ভ কৰোঁ। আপোনালোকে যদি নতুন হৈ থাকে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লগত থকা বেলটো দবাই দিব আৰু লাইক কৰিব। চ' এতিয়া আমি ফাৰ্ষ্ট অল যাব লাগিব ষ্টিকাৰত গৈ পেলাই আমি তাৰ PNG ল'ব লাগিব। পিছত এড হ'ব লাগিব, ইয়াত কৰাৰ পিছত ইয়াক ব্লেণ্ড লৈ যাব লাগিব, ব্লেণ্ড লৈ গ'লে মাল্টিপ্লাই কৰিব লাগিব, স্ক্ৰীন কৰিব পাৰি। ৰাইট দি পেলাই এতিয়া যাব লাগিব হোৱাইট। এতিয়া আমি টুলছলৈ যাম, টুলছ গৈ পেলাই ইয়াত লিখা আছে হোৱাইট, তালৈ যাব লাগিব। আমি এডজাষ্টলৈ যাব লাগিব, গৈ পেলাই 5th নম্বৰ অপশ্যনত যাব লাগিব, তাত গৈ পেলাই এইটো ভৰাই দিব লাগিব। চৰি, ইয়াত অকণমান এতিয়া আমি প্ৰিছেট ল'ম, ইয়াৰ এটা ৰেড ল'ম আৰু ব্লু ল'ম। এইটো এটা আৰু আছে আপোনাৰ ৰেড এটা। দুটো PNG আমি ইউজ কৰিম, ইউজ কৰি পেলাই এটা চাইডত এটা লগাম। ফাৰ্ষ্ট অল লগাম ৰেডটো, ডাঙৰ কৰি লওঁ। ইয়াত গৈ ব্লেণ্ড কৰিব লাগিব, ব্লেণ্ড কৰাৰ পিছত স্ক্ৰীনলৈ লৈ আহিব লাগিব, স্ক্ৰীন অনলাইন নহ'লে মাল্টিপ্লাই। অলপ এতিয়া আমি লৈ আহিম মাল্টিপ্লাই, তাৰপিছতো এতিয়া আনিম ইয়াকে আমি ব্লেণ্ড কৰিম, ব্লেণ্ড কৰাৰ পিছত মাল্টিপ্লাই কৰিম, মাল্টিপ্লাই কৰাৰ পিছত ফটো এনেকুৱা হ'ব। আমি অকণমান সৰুকৈ ৰাখিম, এতিয়া হৈ গ'ল। তেওঁ ৰাইটত ক্লিক কৰিব লাগিব, ৰাইটত ক্লিক কৰি পেলাই ইয়াত ছেভ কৰি দিব লাগিব। ছেভ কৰি ল'লোঁ। এতিয়া আমি ৰাইট ৰুমলৈ যাব লাগিব, তাত গৈ পেলাই কালাৰটো চেঞ্জ কৰিব লাগিব। এতিয়া আমি লাইট ৰুমলৈ আহিছোঁ ফটোটো। এতিয়া আমি ইফালে যাব লাগিব, ইয়াত লাইটত বস্তুটো অকণমান বঢ়াব লাগিব, কনট্ৰাষ্টটো অকণমান বঢ়াব লাগিব, হাইলাইটটো বঢ়াব লাগিব, শ্বেডোজটো কমকৈ ৰাখিম। এতিয়া আমাৰ যাব লাগিব কালাৰত গৈ পেলাই মিক্সলৈ যাব লাগিব, মিক্সলৈ গৈ পেলাই য়েল্ল' কালাৰটো কমকৈ ৰাখিব লাগিব। ফ'ৰ্থ নম্বৰ অপশ্যন যাব লাগিব, তাত গৈ পেলাই এইটো চেঞ্জ কৰিব লাগিব। চাইডলৈকে ৰাখিব লাগিব আৰু পিছত গৈ পেলাই অকণমান বঢ়াই দিব লাগিব। বাকীটোত গৈ পেলাই চেচুৰেশ্যনটো কমকৈ ৰাখিব লাগিব। বঢ়াই দিব লাগিব। এতিয়া আমি যাব লাগিব ছেকেণ্ড নম্বৰ অপশ্যনত, তাত গৈ পেলাই চেচুৰেশ্যনটো অলপ বেছিকৈ ৰাখিম, 20লৈকে ৰাখিম।
ইয়াত চেচুৰেশ্যনটো কমকৈ ৰাখিলোঁ। এতিয়া ওপৰটো হৈ গ'ল। এতিয়া মই যাব লাগিব কালাৰ পিছতো যাব লাগিব, তাত গৈ পেলাই বেকগ্ৰাউণ্ডটো অলপ কমকৈ ৰাখিব লাগিব। +0.4লৈকে ৰাখিছোঁ, -4লৈকে ৰাখিছোঁ। এতিয়া পিছতো যাব লাগিব, তাত গৈ পেলাই নইজ ৰিডাকশ্যন বঢ়াই দিব লাগিব, ডিটেইলছটো কমকৈ ৰাখিব লাগিব। এতিয়া আমি প্ৰিছেট বনোৱা আছে, আপোনাৰ যিবিলাক এইটো দিব পাৰিব, প্ৰিছেট আছে। প্ৰিছেট হয়, এতিয়া আমি প্ৰিছেটলৈ নাযাওঁ। এতিয়া আমাৰ ফটোটো কমপ্লিট হৈ গ'ল। এতিয়া আমাৰ এটা লগো ল'ব লাগিব, চাব পাৰে বিফৰ এণ্ড আফটাৰ। এতিয়া আমি লগো লগাবলৈ পিক্সাৰ্টলৈ যাব, আমি পিক্সাৰ্টলৈ যাম ফটোটো, পিক্সাৰ্টত লগো লগাম, চাই থাকক। এতিয়া মোৰ লগো আহিছে। এতিয়া লগো ক্লিক কৰিলোঁ, ইয়াত কৰিলোঁ লগো এড কৰি পেলাই ইয়াত ব্লেণ্ড কৰিব লাগিব। ব্লেণ্ড কৰিলে ইয়াত মাল্টিপ্লাই কৰিব লাগিব, এতিয়া আমাৰ লগোটো আহি যাব। এতিয়া আপোনাৰ য'তে মন যায় তাতে লগাব পাৰিব। এতিয়া আমি ইয়াতে লগাম, সৰুকৈ লগাম। এতিয়া মোৰ লগোটো লগোৱা হৈ গ'ল। এতিয়া আমি ৰাইটত ক্লিক কৰিব লাগিব। এয়া আমাৰ লগো এতিয়া কমপ্লিট হৈ গ'ল। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটো দবাই দিব। আজিলৈকে এইখিনিয়ে। অতি সোনকালে আৰু বেলেগ এটা ভিডিঅ'লৈ সোনকালে আহিম। আপোনালোকে আশীৰ্বাদ দি যাব আৰু দোৱা কৰিব।